এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমী কাশ্যপে আৰু মোৰ সৈতে আছে পুলক গগৈ। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, অহা সপ্তাহৰ পৰা ভাৰতত কোভিড-19ৰ প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ সম্ভাৱনা, অসমৰ 33খন জিলাতে পৰহিলৈ কোভিড-19 প্ৰতিষেধক প্ৰদানৰ ড্ৰাই ৰাণ, জীৱন চন্দ্ৰ কোঁৱৰক মুখ্য কাৰ্যবাহী সদস্য হিচাপে লৈ 36জনীয়া তিৱা স্বায়ত্তশাসিত পৰিষদৰ শপত গ্ৰহণ, ৰাজ্যখনৰ সৰু বৰ প্ৰতিটো জনগোষ্ঠীৰ স্বাভিমান ৰক্ষা কৰি মৰ্যাদা সহকাৰে জীয়াই থকাটো সুনিশ্চিত কৰাৰ বাবে বিজেপিৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য, আৰু কাইলৈৰ পৰা ছিডনীত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ চলিত শৃংখলাৰ তৃতীয়খন টেষ্ট মেচ। অহা সপ্তাহৰ পৰা ভাৰতত কোভিড-19ৰ প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে কৈছে যে ড্ৰাই ৰাণ অৰ্থাৎ কোভিড-19ৰ প্ৰতিষেধক প্ৰদানৰ আখৰামূলক অনুশীলনৰ ওপৰত ভিত্তি কৰি জৰুৰী অৱস্থাত ইয়াৰ ব্যৱহাৰত অনুমোদন জনোৱাৰে পৰা 10 দিনৰ ভিতৰত এই প্ৰতিষেধক প্ৰদান কৰিবলৈ চৰকাৰ সাজু হৈছে। ভাৰতীয় ঔষধ মহানিয়ন্ত্ৰকে যোৱা 3 জানুৱাৰীত জৰুৰী অৱস্থাত কোভিড-19ৰ দুবিধ প্ৰতিষেধকৰ জৰুৰী ব্যৱহাৰত অনুমোদন জনাইছিল। সেই অনুসৰি অহা সপ্তাহত প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব। কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে কালি নতুন দিল্লীত এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে প্ৰতিষেধক প্ৰদানৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব। তেওঁ কয় যে ভাৰতত যিকোনো টীকাকৰণ কাৰ্যসূচীৰ ক্ষেত্ৰত উৎপাদনকাৰী গোটে প্ৰতিষেধকসমূহ দেশৰ প্ৰধান 4টা প্ৰতিষেধক মজুতকৰণ ভঁৰালত মজুত কৰে। ইয়াৰ পাছতে দেশৰ বিভিন্ন ঠাইত থকা 37টা ভঁৰাললৈ নিয়া হয় আৰু পৰৱৰ্তী সময়ত জিলাসমূহলৈ তথা জনস্বাস্থ্য কেন্দ্ৰসমূহলৈ প্ৰতিষেধক প্ৰেৰণ কৰা হয়। তেওঁ কয় যে কাৰ্ণাল, মুম্বাই, চেন্নাই আৰু কলকাতাত এনে 4টা প্ৰধান ভঁৰাল আছে আৰু এই ভঁৰালৰ পৰাই পৰৱৰ্তী সময়ত প্ৰতিষেধকসমূহ বিতৰণ কৰা হয়। তেওঁ কয় যে ইতিমধ্যে সকলো ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত ড্ৰাই ৰাণ সম্পন্ন হৈছে। এই ড্ৰাই ৰাণৰ ওপৰত ভিত্তি কৰি প্ৰথম পৰ্যায়ত স্বাস্থ্যকৰ্মীসকলক কোভিড-19ৰ প্ৰতিষেধক প্ৰদান কৰা হ'ব। পৰহিলৈ সমগ্ৰ ৰাজ্যতে কোভিড-19 প্ৰতিষেধক প্ৰদানৰ ড্ৰাই ৰাণ অৰ্থাৎ আখৰামূলক অনুশীলন অনুষ্ঠিত হ'ব। স্বাস্থ্য বিভাগৰ জ্যেষ্ঠ বিষয়াৰ সূত্ৰই জনোৱা মতে ইয়াৰ পূৰ্বে কামৰূপ মহানগৰ, শোণিতপুৰ আৰু নলবাৰী জিলাত ড্ৰাই ৰাণ অনুষ্ঠিত হৈছিল। এতিয়া পৰহিলৈ ৰাজ্যৰ 33খন জিলাতে স্বাস্থ্য বিভাগে ড্ৰাই ৰাণ অনুষ্ঠিত কৰিব। সূত্ৰটোৱে লগতে জনোৱা মতে পৰহিলৈ প্ৰতিখন জিলাৰে 3খনকৈ স্বাস্থ্য কেন্দ্ৰত ড্ৰাই ৰাণ কৰা হ'ব আৰু প্ৰতিখন চিকিৎসালয়তে 25গৰাকীকৈ হিতাধিকাৰীক আমন্ত্ৰণ জনোৱা হ'ব। এই ড্ৰাই ৰাণৰ জৰিয়তে কোভিড-19ৰ প্ৰতিষেধক প্ৰদানৰ বাবে প্ৰস্তুতি গ্ৰহণ কৰা হ'ব। ড্ৰাই ৰাণৰ উপৰি কাইলৈৰ পৰা 3দিনীয়া কাৰ্যসূচীৰে প্ৰায় 12,000 ANMক প্ৰশিক্ষণ প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰে কমেও 50% ANM কোভিড-19ৰ টীকাকৰণত জড়িত হ'ব আৰু বাকীসকলক নিয়মীয়া টীকাকৰণত জড়িত কৰা হ'ব। আমাৰ সংবাদদাতাই জনোৱা মতে ৰাজ্যখনত প্ৰতিষেধক লাভ কৰিবলগীয়া প্ৰায় 1,75,000 স্বাস্থ্যকৰ্মী, অংগনবাড়ী কৰ্মী আৰু আশাকৰ্মীয়ে নাম পঞ্জীয়ন কৰিছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে ৰাজ্যখনৰ সৰু বৰ প্ৰতিটো জনগোষ্ঠীৰ স্বাভিমান ৰক্ষা কৰি মৰ্যাদা সহকাৰে জীয়াই থকাটো সুনিশ্চিত কৰাৰ বাবে বিজেপিৰ নেতৃত্বাধীন বৰ্তমানৰ চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিছে। মৰিগাঁও বিদ্যালয় খেলপথাৰত আজি তিৱা স্বায়ত্ত পৰিষদৰ নৱনিৰ্বাচিত সদস্যসকলৰ শপতগ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে বৰ্তমানৰ চৰকাৰখনে দুৰ্নীতিৰ বিৰুদ্ধে শক্তিশালী স্থিতি গ্ৰহণ কৰি প্ৰদূষণমুক্ত আৰু বিদেশীমুক্ত অসম গঢ় দিবলৈ সৰ্বতোপ্ৰকাৰে চেষ্টা চলাইছে। বিজেপি চৰকাৰৰ শাসনকালতহে অসমৰ খিলঞ্জীয়া লোকসকল সুৰক্ষিত বুলি তেওঁ মন্তব্য কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে তিৱা স্বায়ত্ত পৰিষদৰ অধীনৰ এলেকাসমূহৰ বাসিন্দাসকলক বিজেপিক পুনৰ পৰিষদ গঠনৰ সুযোগ দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰে। তেওঁ কয় যে বিটিআৰত বড়ো জনগোষ্ঠীৰ লোকসকলে আৰু তিৱা স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত তিৱা লোকসকলে বিজেপিৰ প্ৰতি আস্থা প্ৰদৰ্শন কৰিছে। তেওঁৰ চৰকাৰ অসমৰ খিলঞ্জীয়া লোকসকলৰ ভূমি আৰু অধিকাৰ সুৰক্ষিত কৰাৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। বিজেপি নেতৃত্বাধীন চৰকাৰে দুৰ্নীতিৰ সৈতে কোনো আপোচ নকৰে বুলি তেওঁ দৃঢ়তাৰে উল্লেখ কৰে। অনুষ্ঠানত অংশ লৈ বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই তিৱা স্বায়ত্তশাসিত পৰিষদলৈ 150 কোটি টকা নতুনকৈ আবণ্টন দিয়া হ'ব বুলি ঘোষণা কৰে। তেওঁ কয় যে সমাগত বিধানসভা নিৰ্বাচনত বিজেপি পুনৰ ক্ষমতালৈ অহাত কোনেও বাধা দিব নোৱাৰে। মৰিগাঁও, নগাঁও, কামৰূপ মহানগৰ আৰু হোজাই জিলাৰ পৰিষদৰ অধীনৰ 36টা সমষ্টিৰ সৰ্বাংগীন বিকাশৰ বাবে সকলো ধৰণে সহায় সহযোগিতা আগবঢ়োৱা হ'ব বুলি তেওঁ উল্লেখ কৰে। উল্লেখযোগ্য যে মৰিগাঁৱৰ পবিতৰাহাট হলত আজি তিৱা স্বায়ত্তশাসিত পৰিষদৰ 36গৰাকী নৱনিৰ্বাচিত সদস্যই শপত গ্ৰহণ কৰে। মধ্য অসম মণ্ডলৰ আয়ুক্ত মলয় বৰাই পৰিষদৰ সদস্যসকলক পদ আৰু গোপনীয়তাৰ শপত বাক্য পাঠ কৰোৱায়।
পাছত নবনির্বাচিত সদস্যসকলে মদন বৰদলৈৰ নাম পৰিষদৰ অধ্যক্ষ হিচাপে আৰু জীৱন চন্দ্ৰ কোঁৱৰৰ নাম পৰিষদৰ নতুন মুখ্য কাৰ্যবাহী সদস্য হিচাপে মনোনীত কৰে। তুলসী বৰদলৈয়ে পৰিষদৰ উপ মুখ্য কাৰ্যবাহী সদস্য হিচাপে শপত গ্ৰহণ কৰে। আনহাতে অংকুৰ দেউৰী পৰিষদৰ উপাধ্যক্ষ হিচাপে নিৰ্বাচিত হয়। পাছত সাংবাদিকৰ আগত নতুন মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰে তিৱা স্বায়ত্তশাসিত পৰিষদৰ অধীনৰ জিলাকেইখনত বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ লোকৰ সৰ্বাংগীন উন্নয়নত অধিক অগ্ৰাধিকাৰৰ বিষয় বুলি মন্তব্য কৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আজি চতুৰ্থ পৰ্যায়ত 2021 বৰ্ষৰ বাবে ঢেকীয়াপতীয়া বাঘৰ গণনা আৰম্ভ হৈছে। উদ্যানখনৰ মুখ্য বন সংৰক্ষক পি শিৱ কুমাৰে আজি পুৱা আনুষ্ঠানিকভাৱে এই গণনাৰ শুভাৰম্ভ কৰে। গণনাৰ বাবে চলিত বৰ্ষত কাজিৰঙা ব্যঘ্ৰ প্ৰকল্পক চাৰিটা ভাগত বিভক্ত কৰা হৈছে। উদ্যানখনৰ পূব সংমণ্ডলক দুটা ভাগ, বিশ্বনাথ আৰু নগাঁও বন্যপ্ৰাণী সংমণ্ডলত এটাকৈ ভাগত বিভক্ত কৰা হৈছে। উদ্যানখনৰ অগৰাতলী বনাঞ্চলত প্ৰথম পৰ্যায়ত ঢেকীয়াপতীয়া বাঘৰ গণনাৰ উদ্দেশ্যে কেমেৰা সংস্থাপন কৰা হৈছে। উল্লেখযোগ্য যে ভাৰতীয় ব্যঘ্ৰ প্ৰাধিকৰণে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে দেশৰ আন প্ৰান্তৰ ব্যঘ্ৰ প্ৰকল্পত প্ৰতি চাৰি বছৰৰ মূৰে মূৰে বাঘৰ গণনা কৰি আহিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 1055 বৰ্গ কিলোমিটাৰ অঞ্চল সামৰি এই বাঘৰ জৰীপ কৰা হ'ব। এই গণনাৰ বাবে বন বিভাগৰ লোকৰ উপৰি স্থানীয় বিদ্যালয় আৰু মহাবিদ্যালয়ৰ লগতে কিছুমান স্বেচ্ছাসেৱকক জড়িত কৰা হ'ব। ইয়াৰ বাবে উদ্যান কৰ্তৃপক্ষই প্ৰতি 2 বৰ্গ কিলোমিটাৰৰ দূৰত্বত প্ৰায় 1000টা কেমেৰা সংস্থাপন কৰিব। প্ৰায় এমাহ ধৰি চলিব লগা এই প্ৰক্ৰিয়াৰ অন্তত অঞ্চলসমূহত স্থাপন কৰা কেমেৰাৰ সহায়ত বাঘৰ গণনা সম্পন্ন কৰা হ'ব। উল্লেখযোগ্য যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পূৰ্বৰ গণনা অনুসৰি 104টা ঢেকীয়াপতীয়া বাঘ পোৱা গৈছিল। অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰাই আজি হাইলাকান্দি জিলাৰ আলগাপুৰত এখন দলীয় কৰ্মীসভা তথা জাতীয় ঐক্য সমাৰোহত অংশ লয়। তেওঁ কয় যে দলে আন জাতি জনগোষ্ঠীৰ লগতে বৰাকৰ ধৰ্মীয় সংখ্যালঘু শ্ৰেণীৰ লোকসকলকো সমমৰ্যাদা, সম অধিকাৰ, সমবিশ্বাস আৰু সন্মান দিবলৈ প্ৰতিশ্ৰুতিবদ্ধ। সমষ্টিটোৰ ৰাইজে এইবাৰ নিৰ্বাচনত জাতীয় স্বাৰ্থত পৰিৱৰ্তনৰ পথ ল'ব লাগিব বুলি তেওঁ মন্তব্য কৰে। তেওঁ কয় যে অসম গণ পৰিষদ দলে পূৰ্বেও ধৰ্মীয় সংখ্যালঘু শ্ৰেণীৰ লোকক দলৰ মজিয়াত প্ৰথম শ্ৰেণীৰ নাগৰিকৰ মৰ্যাদা প্ৰদান কৰিছিল। বৰ্তমানৰ ৰাজ্য চৰকাৰৰ শাসনকালত দুৰ্নীতি কঠোৰভাৱে নিয়ন্ত্ৰণ কৰা হৈছে বুলি উল্লেখ কৰি তেওঁ কয় যে কৃষি বিভাগলৈও এতিয়া যুগান্তকাৰী পৰিৱৰ্তন আহিছে। তেওঁ কংগ্ৰেছ আৰু AIUDF দলক সমালোচনা কৰে। সভাত দলৰ নেতা বিমলেন্দু সিংহ আৰু সুনীল ডেকাকে ধৰি ভালেসংখ্যক নেতা কৰ্মী উপস্থিত আছিল। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। পৰৱৰ্তী বাতৰি শুনক পুলক গগৈৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এআৰ নিউজ গুৱাহাটী অথবা নিউজ অন এআইৰ এপযোগেও শুনিব পাৰিব। অহা 15 জানুৱাৰীত ৰাজ্যখনৰ চূড়ান্ত ফটোযুক্ত ভোটাৰ তালিকা প্ৰকাশ কৰাৰ বাবে ৰাজ্যৰ আটাইকেইখন জিলাতে যাৱতীয় প্ৰস্তুতি অব্যাহত আছে। যোৱা বছৰৰ 18 নৱেম্বৰত প্ৰকাশ পোৱা খচৰা ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত নোহোৱা যোগ্য ভোটদাতাসকলৰ নাম ভোটাৰ তালিকাত সন্নিৱিষ্ট কৰাৰ বাবে প্ৰতিখন জিলাতে জিলা নিৰ্বাচনী বিষয়া, নিৰ্বাচনী পঞ্জীয়ন বিষয়া আৰু বুথ পৰ্যায়ৰ বিষয়াসকলে ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে। অৱশ্যে এতিয়াও ৰাজ্যৰ কেইবাখনো জিলাত ভোটদাতাসকলে ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰাৰ বাবে নিজৰ আলোকচিত্ৰ জমা দিয়া নাই। ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাৰীয়ে প্ৰকাশ কৰা মতে ৰাজ্যৰ 16,000 ভোটদাতাই এতিয়াও নিজৰ ফটোসমূহ জমা দিয়া নাই। খচৰা ভোটাৰ তালিকাত প্ৰকাশ পোৱা অনুসৰি 1,44,000 ভোটদাতাৰ ফটো ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হোৱা নাছিল, কিন্তু খচৰা ভোটাৰ তালিকা প্ৰকাশ হোৱাৰে পৰা যোৱা সময়ছোৱাত 1,23,000 লোকৰ ফটো সংগ্ৰহ কৰা হৈছে যদিও 16,000 লোকে এতিয়াও আলোকচিত্ৰ জমা দিবলৈ বাকী আছে। কামৰূপ মহানগৰ জিলাৰ সৰ্বাধিক 6,600 ভোটদাতাই এতিয়াও নিজৰ আলোকচিত্ৰ জমা দিয়া নাই। জিলাখনৰ নিৰ্বাচনী বিষয়াই এটা জাননীযোগে জালুকবাৰী, দিছপুৰ, গুৱাহাটী আৰু পশ্চিম গুৱাহাটী বিধানসভা সমষ্টিৰ ভোটদাতাসকলক অচিৰেই ফটোযুক্ত ভোটাৰ তালিকাৰ বাবে নিজৰ ৰঙীন পাছপৰ্ট আকাৰৰ ফটো বুথ পৰ্যায়ৰ বিষয়াৰ হাতত অথবা নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত জমা দিবলৈ আহ্বান জনাইছে। ভোটদাতাসকলে 7577001889 হোৱাটছএপ নম্বৰতো নিজৰ ফটো, নাম, ঠিকনা আৰু এপিক নম্বৰসহ প্ৰেৰণ কৰিব পাৰিব। আলোকচিত্ৰ জমা নিদিয়া ভোটদাতাৰ নাম ভোটাৰ তালিকাৰ পৰা কৰ্তন কৰা হ'ব বুলি জাননীখনত স্পষ্ট কৰি দিয়া হৈছে।
ভাৰতীয় ভূতাত্ত্বিক জৰীপ বিভাগে বাক্সা জিলাৰ বৰমাত উদ্ধাৰ হোৱা এটা উল্কাপিণ্ডৰ টুকুৰাৰ পৰীক্ষাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। উল্লেখযোগ্য যে অঞ্চলটোত বিগত বৰ্ষৰ 22 নৱেম্বৰত এটা উল্কাপিণ্ড আকাশৰ পৰা জ্বলন্ত অৱস্থাত সৰি পৰাৰ সন্দৰ্ভত ৰাজ্যৰ কেইখনমান সংবাদ পত্ৰত বাতৰি প্ৰকাশ পাইছিল। পাছত এই বাতৰিটো ভাৰতীয় ভূতাত্ত্বিক জৰীপ বিভাগৰ দৃষ্টিগোচৰ হোৱাত বিভাগটোৰ এটা দলে আজি বজালীৰ মহকুমাধিপতিৰ কাৰ্যালয়ত উপস্থিত হৈ উল্কাপিণ্ডটো সংগ্ৰহ কৰে। বিভাগটোৱে এই উল্কাপিণ্ডটো কলকাতালৈ প্ৰেৰণ কৰিব আৰু তাত যাৱতীয় পৰীক্ষা সম্পন্ন কৰি সংৰক্ষণৰ ব্যৱস্থা কৰিব বুলি জানিবলৈ দিছে। চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত ভাৰত ভূটান সীমান্তত আৰক্ষীয়ে আজি অভিযান চলাই এটা AK-47 ৰাইফল, দুটা মেগজিন আৰু কেইবাজাই গুলী উদ্ধাৰ কৰে। বিজনী মহকুমাৰ আৰক্ষী বিষয়াৰ নেতৃত্বত যোৱা দলটোৱে মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশত থকা কুমাৰহালি গাঁৱৰ হাবিত মাটিত পুতি থোৱা অৱস্থাত এই গুলী বাৰুদসমূহ আৰু ৰাইফল উদ্ধাৰ কৰে। এই সন্দৰ্ভত বৰ্তমানলৈ কোনো লোককে আটক কৰা হোৱা নাই বুলি আকাশবাণীৰ সংবাদদাতাই জানিবলৈ দিছে। ওদালগুৰি জিলাৰ কলাইগাঁৱৰ লোকপ্ৰিয় পাব্লিক স্কুলত আজি জিলাভিত্তিক আৰ্যভট্ট বিজ্ঞানমূলক প্ৰতিযোগিতা অনুষ্ঠিত হয়। জিলাখনৰ 5টা উন্নয়ন খণ্ডৰ উদ্যোগত অনুষ্ঠিত প্ৰতিযোগিতাত বিভিন্ন উন্নয়ন খণ্ডৰ 3গৰাকীকৈ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। প্ৰতিযোগিতাত জিলা উপায়ুক্তগৰাকী উপস্থিত থাকি ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰে আৰু কয় যে জিলা পৰ্যায়ত নিৰ্বাচিত ছাত্ৰ ছাত্ৰীসকলে পাছলৈ ৰাজ্যিক ভিত্তিত তথা শেষত ৰাষ্ট্ৰীয় পৰ্যায়ত অংশগ্ৰহণ কৰিব পাৰিব। উল্লেখযোগ্য যে 2008 চনত তেতিয়াৰ মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈৰ কাৰ্যকালত আৰ্যভট্ট বিজ্ঞান কেন্দ্ৰ গঠন কৰা হৈছিল আৰু তাৰ পাছৰ পৰাই বিজ্ঞানমূলক প্ৰতিযোগিতাসমূহ অনুষ্ঠিত কৰি অহা হৈছে। ধেমাজি জিলাৰ মৰিধল মহাবিদ্যালয় প্ৰাংগণত আজি আয়োজিত এটা অনুষ্ঠানত মন্ত্ৰী নৱকুমাৰ দলে জিলাখনৰ মেধাৱী ছাত্ৰীসকলৰ মাজত স্কুটি বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰৰ প্ৰজ্ঞানজ্যোতি আঁচনিৰ অধীনত এইবাৰ 2020 বৰ্ষৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা 22,000 ছাত্ৰীক স্কুটি প্ৰদান কৰা হৈছে। এই আঁচনিৰ অধীনত জিলাখনৰ 466গৰাকী ছাত্ৰীক স্কুটি প্ৰদান কৰা হ'ব। অনুষ্ঠানত সাংসদ প্ৰদান বৰুৱা আৰু স্থানীয় বিধায়কৰ লগতে শিক্ষক শিক্ষয়িত্ৰী তথা স্থানীয় লোকসকল উপস্থিত আছিল। কোভিড সৃষ্ট পৰিস্থিতিৰ মাজত নলবাৰী জিলাৰ সকলো বিদ্যালয়তে চৰকাৰী নিৰ্দেশনা অনুসৰি পুনৰ পাঠদান আৰম্ভ হৈছে। বিদ্যালয়সমূহ বিগত কেইবামাহ ধৰি বন্ধ হৈ থকাৰ ফলত জিলাখনৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক উত্তীৰ্ণৰ বাবে নলবাৰী জিলা শিক্ষা বিভাগে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। ইয়াৰ বাবে প্ৰতিখন বিদ্যালয়ৰ পৰিচালনা সমিতিৰ 6জনকৈ সদস্যক অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত সমন্বয় গঢ়ি তোলাৰ বাবে প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছে। এই উপলক্ষে আজিৰে পৰা 3দিনীয়াকৈ জিলাখনৰ সমল ব্যক্তিসকলৰ অংশগ্ৰহণেৰে এটা প্ৰশিক্ষণ কাৰ্যসূচী অনুষ্ঠিত হৈছে বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ 4খনীয়া টেষ্ট শৃংখলাৰ 3য়খন খেল কাইলৈৰ পৰা ছিডনীত অনুষ্ঠিত হ'ব। অজিংক্য ৰাহানে নেতৃত্বাধীন ভাৰতীয় দলটোত ৰোহিত শৰ্মা আৰু পেছ বলাৰ নৱদীপ ছাইনীয়ে কাইলৈ অংশগ্ৰহণ কৰিব। উল্লেখযোগ্য যে ছাইনীৰ এইখনেই হ'ব প্ৰথমখন টেষ্ট মেচ। 4খনীয়া টেষ্ট শৃংখলাৰ প্ৰথমখন টেষ্টত অষ্ট্ৰেলিয়াই জয়লাভ কৰাৰ বিপৰীতে দ্বিতীয়খন খেলত ভাৰতে জয়লাভ কৰি সমতা স্থাপন কৰি আছে। লুইটৰ পৰা টেমছলৈ শীৰ্ষক দ্বিভাষিক আলোচনীৰ মুখ্য সম্পাদক প্ৰবাসী অসমীয়া ডাক্তৰ কৰুণা সাগৰ দাসৰ আজি তেওঁৰ লণ্ডনৰ বাসগৃহত দেহাৱসান হয়। কামৰূপ জিলাৰ হাজোৰ কুলহাটীত জন্মগ্ৰহণ কৰি কৃতি চিকিৎসক হিচাপে ৰেড ক্ৰছ ছচাইটিত কৰ্মজীৱন আৰম্ভ কৰা দাসে পাছত ইংলেণ্ডলৈ গৈ ব্ৰিটিছ নাগৰিকত্ব গ্ৰহণ কৰে। লণ্ডনত তেওঁ শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক সাংস্কৃতিক কেন্দ্ৰও স্থাপন কৰিছিল। তেওঁৰ মৃত্যুত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গভীৰ শোক প্ৰকাশ কৰিছে। এটা শোকবাৰ্তাত শ্ৰীসোণোৱালে কয় যে সুদূৰ লণ্ডনত দাসে গুৰুজনাৰ আদৰ্শ প্ৰচাৰ আৰু প্ৰসাৰৰ দিশত শক্তিশালী বৰঙণি আগবঢ়াই থৈ গৈছে। তেওঁৰ মৃত্যুত অসমীয়া সমাজ জীৱনৰ বাবে অপূৰণীয় ক্ষতি বুলি তেওঁ মন্তব্য কৰিছে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। অহা সপ্তাহৰ পৰা ভাৰতত কোভিড-19 প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ সম্ভাৱনা। অসমৰ 33খন জিলাতে পৰহিলৈ কোভিড-19 প্ৰতিষেধক প্ৰদানৰ ড্ৰাই ৰাণ। জীৱনচন্দ কোঁৱৰক মুখ্য কাৰ্যবাহী সদস্য হিচাপে লৈ 36জনীয়া তিৱা স্বায়ত্তশাসিত পৰিষদৰ শপত গ্ৰহণ। ৰাজ্যখনৰ সৰুবৰ প্ৰতিটো জনগোষ্ঠীৰ স্বাভিমান ৰক্ষা কৰি মৰ্যাদা সহকাৰে জীয়াই থকাটো সুনিশ্চিত কৰাৰ বাবে বিজেপি নেতৃত্বাধীন ৰাজ্য চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। আৰু কাইলৈৰ পৰা ছিডনীত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজৰ চলিত শৃংখলাৰ 3য়খন টেষ্ট মেচ। বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ,
মাস্ক পরিধান করক, হাত ধোক আর পরস্পর মাজত কমেও দুগজ দূরত্ব বজায় রাখক, কোভিডক পরাজিত করক। আমার সন্ধিয়ার আঞ্চলিক বাতৰি ইমানতে শেষ হল।